সকলোলৈকে ষ্টাডি আইকিউ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। যিহেতু ইতিমধ্যে শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু এতিয়া অনলাইন আবেদন হৈ যোৱাৰ পিছত সকলোৱে বাট চাই আছে যে ভেৰিফিকেশ্যন কেতিয়া হ'ব। মই সেয়েহে আজি ভিডিঅ'টো বনালোঁ, সকলোৱে যিহেতু কমেণ্টত সুধি আছিলে ভেৰিফিকেশ্যন কেতিয়া হ'ব। মই ইতিমধ্যে আগৰ ভিডিঅ'টি জনাইছিলোঁ যে 20 ফেব্ৰুৱাৰীৰ পিছত কিবা এটা খবৰ আহিব পাৰে। বাকীখিনি মই জনাব বিচাৰিছোঁ, যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টোৰ পৰা অলপো উপকৃত হোৱা যেন পালে প্লিজ লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। আগৰ ভিডিঅ'ত মই 20 ফেব্ৰুৱাৰীৰ পিছত কিবা এটা ন'টিফিকেশ্যন আহিব পাৰে বুলি কৈছিলোঁ, কাৰণ ইয়াৰ ভিত্তিত কৈছিলোঁ আমাৰ শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছিলে যে 15,000 পোষ্ট উইল ফিল্ড ইন নেক্সট 6 মান্থছ, আউট অফ হুইচ 9,635 ৰেগুলাৰ পোষ্ট উইল বি ফিল্ড বিফ'ৰ 31 মাৰ্চ 2020। গতিকে আৰু এখেতে যি কথা কয়, মহিলা ৰেখাৰ দৰে মানুহ যি কয় আজিলৈকে কৰি দেখুৱাই। কিন্তু এতিয়া মোৰ এটি কথা হ'ল, এইবাৰ নতুনকৈ দায়িত্বভাৰ লোৱাৰ পিছত শিক্ষামন্ত্ৰীৰ প্ৰথম ঘোষণা আছিলে যে 31 মাৰ্চৰ ভিতৰত তেখেতে নতুন ৰেগুলাৰ পোষ্ট এপইণ্টমেণ্ট দিব। কিন্তু তেওঁৰ এই কথাটো এইবাৰ নহ'ব নেকি? এনেকুৱা লাগিছে যে তেখেতৰ প্ৰতিশ্ৰুতিটো এইবাৰ সম্পূৰ্ণ নহ'ব, কাৰণ ভেৰিফিকেশ্যনৰ ডেট এতিয়ালৈকে দিয়া নাই। আৰু নেক্সট বাজেট ছেশ্যন আছে কেতিয়া আপোনালোকে জানেই চাগে, মই কৈছোঁ নেক্সট বাজেট ছেশ্যনটো চাই লওক আপোনালোকে কেতিয়া আছে। 2020 বা 2021 উইল বি প্ৰেজেণ্টেড অন মাৰ্চ 4, তাৰমানে 4 তাৰিখৰ পিছতহে আপোনালোকক যে ৰেগুলাৰ পোষ্টত এপইণ্টমেণ্ট কৰিব, তাতে তেওঁলোকৰ নিজৰ বাজেটত ধৰিব তাৰ পইচাখিনি, যিখিনি খৰচ হ'ব আপোনালোকক এপইণ্টমেণ্ট দিয়াৰ পিছত সেইখিনি বাজেটত ধৰিব। গতিকে 4 মাৰ্চৰ আগত ভেৰিফিকেশ্যনৰ কোনো কথা নাহে, আৰু 4 মাৰ্চৰ পিছত মানে মই কৈছোঁ মাৰ্চৰ 2nd উইকৰ পিছতহে কিবা এটা ভেৰিফিকেশ্যনৰ ডেট পাব আপোনালোকে 2nd উইক মাৰ্চৰ। এতিয়া ভেৰিফিকেশ্যন নহ'ব আপোনালোকৰ, কাৰণ যিহেতু বাজেট ছেশ্যন চলি থাকিলে বিভিন্ন কাম পেণ্ডিং হৈ যায় আৰু সেইকাৰণে হয়তো এইবোৰ পেণ্ডিং হৈছে আপোনালোকৰ, কাৰণ তেওঁলোকৰ বিভিন্ন কাম আহি পৰে বাজেট ছেশ্যনৰ বাবে, বিভিন্ন কাম থাকে মন্ত্ৰীক জনাব লাগে তেওঁলোকে। গতিকে 2nd উইকৰ ভিতৰতহে আপোনালোকৰ ভেৰিফিকেশ্যনৰ ডেট হ'ব। আৰু নেক্সট মই জনাব বিচাৰিছিলোঁ যে বহুতে কি কৰিছিলে যে DLEDটো তেওঁলোকে এটা কিবা আদালতে হেনো 2015 চনত কিবা ৰায় দিছিলে যে তেওঁলোকে আদালতত কিছুমান কেণ্ডিডেটে গুচৰি আহিছিলে যে বহুত দিন টেট নপতাৰ বাবে DLED বা BED উত্তীৰ্ণ হোৱাৰ পিছতো বহুতে চাকৰিত নিযুক্তি পোৱা নাই। কিন্তু তাৰপিছত আদালতে এটা ৰায় দিছিলে, নাজানো কেনেকুৱা ধৰণৰ ৰায়দান এইটো, যে 2015ৰ পিছত চাগে 2015-16ৰ পিছত যিটো এপইণ্টমেণ্ট হৈছিলে তাত কিন্তু তাৰ পিছৰ যিখিনি DLED বা BED সেই এডভাৰটাইজৰ পিছৰ DLED বা BEDখিনি ধৰা নাছিলে তেওঁলোকে। গতিকে এইটো খুব ভাল কথা নহয়, আৰু যোৱাবাৰ বহুতে এপইণ্টমেণ্ট নাপালে 2016ত যিটো এপইণ্টমেণ্ট হৈছিলে, গতিকে এইটো খুব ভাল কথা নহয়। এইবাৰ সেয়েহে কিছুমান শিক্ষক মই যিসকলে কেৱল নিজৰ জীৱনটোহে চিনি পাইছে, অসমৰ আন ল'ৰা ছোৱালী হকে তেওঁলোকে ভবা নাই, তেওঁলোকে কৈ আছে যে 2018ৰ যিহেতু এইটো এডভাৰটাইজমেণ্ট হয়, গতিকে 2018ৰ এডভাৰটাইজৰ পিছত যিসকলে DLED বা BED কমপ্লিট কৰিছে তেওঁলোকৰতো ধৰিব নালাগে, তেওঁলোকৰতো ধৰিব নালাগে, এনেকুৱাকৈ কমপ্লেইন কৰি আছে অফিচত গৈ পেলাওঁ তেওঁলোকে। আৰু কৈ আছে যে যদি একচেপ্ট কৰে তেওঁলোকে তেতিয়াহ'লে কেছ কৰিব। এইটো কথা মই সেই সিংহসকলক কৈছোঁ, আপোনালোকে নিজৰ জীৱনটোৰ কাৰণে বেলেগৰ জীৱন নেখাব, কেৱল আপোনালোকেতো চাকৰি কৰি আছে চেলাৰি পায়ে আছে, এওঁলোক নিবনুৱা আনএমপ্লয়মেণ্ট, এওঁলোকে চাকৰি পালে আপোনালোকৰ কি যায়, সেইটোৱে কৈছোঁ। কেৱল তেওঁলোকে কেছহে চিনি পায়, ইমান যদি টকাই আছে কেছ কৰিবলৈ আমাৰ আনএমপ্লয়মেণ্ট ল'ৰা ছোৱালীখিনিৰ নাই নহয়, তেওঁলোকো এটা চাকৰি কৰিবলৈ চান্স দিয়ক, কেৱল কেছ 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 দি থাকে। এতিয়া অসমৰ প্ৰত্যেকটো চাকৰিতে কেছ, গতিকে এইটো খুব ভাল কথা নহয়। মই আপোনালোকক অনুৰোধ জনাইছোঁ যে সকলোকে চাকৰি কৰিবলৈ দিয়ক, কেৱল আপোনালোকেই কৰিব এইটো কথা নহয় নহয়। গতিকে মই আপোনালোকক কাটৰ অনুৰোধ জনালোঁ, আহ্বান জনালোঁ যাতে আপোনালোকে একো কেছৰ কথা নাভাবে। আৰু মই যিখিনি আমাৰ নতুন কেণ্ডিডেট তেওঁলোকক জনাব বিচাৰিছোঁ, ভাল খবৰটো দিম এতিয়া যে এনেকুৱা কোনো ধৰণৰ কথা নাই, অফিচৰ পৰাই জনাইছে যে বেলেগ উৰা বাতৰিত কোনো যাতে বিশ্বাস নকৰে ৰিউমাৰবোৰত, কোৰ্টৰ আদেশটো একেবাৰে ঐতিহাসিক ৰায়দান নহয় যে নেক্সট এডভাৰটাইজমেণ্টটোত ধৰি থাকিব। আগৰবাৰ ধৰিছিলে এইটো বেলেগ কথা, কিন্তু এইবাৰ যিটো এডভাৰটাইজমেণ্ট হৈছে সেইটোত কিন্তু DLED BED সকলোৰে ধৰিব, খালি কোনো যাতে কেছ নকৰে, সেয়েহে মই সকলোকে অনুৰোধ জনালোঁ। ইয়াতে কৈ লওঁ,
2018ৰ পিছত বহুতে ভাবি আছে যে তেওঁলোকৰ ডি এল এড বা বি এড যিহেতু পাছ কৰিছে 2018ৰ পিছত একচেপ্ট নকৰিব নেকি, একচেপ্ট কৰিব, কোনো প্ৰব্লেম নাই। সকলোকে অনুৰোধ জনাইছোঁ যে এইবাৰ উৰা বাতৰি বিশ্বাস নকৰিব, কিবা প্ৰব্লেম থাকিলে আপোনালোকে অফিচত জনাওক, অফিচে আটাইখিনি কথাৰে চলিউশ্যন দিব। আৰু ভেৰিফিকেশ্যনৰ কথাটো মই এটি ক'ব খুজিছোঁ, অলপ অলপকৈ অফিচত কামবোৰ কিন্তু হৈ আছে, একেবাৰে ৰৈ যোৱা নাই, ভেৰিফিকেশ্যনৰ বিভিন্ন কাম চলি আছে এতিয়া। গতিকে ছেকেণ্ড উইক মাৰ্চৰ আপোনালোকে ৱেইট কৰক, অলপমান প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে হ'ব, মাৰ্চৰ ছেকেণ্ড উইকৰ ভিতৰত আপোনালোকৰ ভেৰিফিকেশ্যন হ'ব লাগে, হৈ যাব। আৰু যিহেতু 31 মাৰ্চ কৈছিলে তেওঁলোকে এপইণ্টমেণ্টটো তেখেতে 31 মাৰ্চ বুলি কৈছিলে, 31 মাৰ্চ, কিন্তু 31 মাৰ্চৰ ভিতৰত এপইণ্টমেণ্ট হ'ব, হয়তো এপ্ৰিলত আপোনালোকে এপইণ্টমেণ্ট পাই যাব, বিহুত আপোনালোকে ভাল খবৰ পাব। আৰু এইখিনি মই জনাবলগীয়া আছিলে, যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু ভিডিঅ'টোৰ পৰা অলপ উপকৃত হোৱা যেন পালে প্লিজ লাইক কৰিব আৰু শ্বেয়াৰ কৰিব, ধন্যবাদ। আৰু কিবা থাকিলে মোক কমেণ্টত সুধিব, মই ৰিপ্লাই কৰিম, ধন্যবাদ।